নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই জেনফ্লক্স 200 টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই জেনফ্লক্স 200 টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ আৰু ইয়াৰ কোম্পানীটোৰ নাম কি, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি ছাইড ইফেক্ট হ'ব পাৰে, আজিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, জেনফ্লক্স 200 MG টেবলেটটো মেনুফেকচাৰ কৰিছে মেনকাইণ্ড ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেডে। ইয়াত থকা মূল কণ্টেণ্টটো হ'ল ইয়াতে অফ্লক্সাচিন আছে 200 MG। বন্ধুসকল, ইয়াতে মুঠ 10টা টেবলেট আছে আৰু 10টা টেবলেটৰ মূল্য হ'ল 53 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, জেনফ্লক্স 200 টেবলেটটো যিসকল লোকৰ নিউমনিয়া হয় সেইসকলৰ বাবে ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি হেম'ফিলাছ, ইনফ্লুৱেঞ্জা হয়, এনেকুৱা বেমাৰতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। ব্ৰংকাইটিছ বেমাৰতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। পাইলন ফ্ৰাইটিছ বেমাৰতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ইয়াৰ উপৰি যিসকল লোকৰ চিষ্টাইটিছ বেমাৰ হয়, যাক কোৱা হয় মূত্ৰাশয়ত ইনফেকশ্যন, এনেকুৱা কণ্ডিশ্যনতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই টেবলেটটো গণকংকাল ইনফেকশ্যনতো ব্যৱহাৰ কৰা হয়। যিসকল লোকৰ জনসম্পৰ্কীয় ইনফেকশ্যন হয় সেইসকলৰ বাবে এই টেবলেটটো বহুত কাম কৰে। বন্ধুসকল, ইয়াৰ উপৰি যদি কোনো ব্যক্তিৰ নচ ইনফেকশ্যন হয় বা নাকৰ সংক্ৰমণ হয়, নাক বন্ধ হোৱা, নাকেৰে পানী সৰা সমস্যা আৰু কাণৰ সমস্যা, কাণত নুশুনা এনেকুৱা ধৰণৰ সমস্যা, কাণৰ ভিতৰত ঘাঁ হোৱা, কাণেৰে পানী সৰা, কাণত বিষ হোৱা, এনেকুৱা ধৰণৰ সমস্যাত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই টেবলেটটোৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম। এই টেবলেটটো এডাল ব্যক্তিয়ে এটাকৈ টেবলেট দিনত এবাৰ খোৱাৰ পিছত আপোনালোকে ব্যৱহাৰ কৰিব। এই জেনফ্লক্স 200 টেবলেটটোৰ ৰিজাল্ট অতিকৈ বেছি। আপোনালোকে ব্যৱহাৰ কৰক, আপোনাৰ যিকোনো ধৰণৰ এনেকুৱা ধৰণৰ সমস্যা ঠিক হৈ যাব। বন্ধুসকল, জেনফ্লক্স 200 টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ডায়েৰিয়াৰ সমস্যা হোৱা, পেটৰ বিষ হোৱা, জইণ্টৰ বিষ হোৱা, মল বা পায়খানা কলাবৰণ হোৱা, পেশীৰ বিষ হোৱা, হাঁচি উঠা, মুখ শুকাই যোৱা, ওঁঠ ফুলি যোৱা, এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্ট দেখা দিয়ে তেন্তে আপোনালোকে এই জেনফ্লক্স 200 টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই জেনফ্লক্স 200 টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।